हेलो एवरीवन मैं तुलिका आपनालोक सकलोके पुनरबार स्वागतम जनाइছো मोर चेनेल तुलिका चार्टলৈ। আজি মোৰ ভিডিঅ'টো হ'ল কমপ্লিটলি DIY ৰ ওপৰত। মোৰ তাত নহয় একচুৱেলি ঘৰত পুৰণা লেম্প এটা পৰি আছিলে বহু দিনৰ পৰা, তো মই সেই লেম্পটো লৈ আনি বহুত বছৰে পুৰণা হ'ল। লৈ আনি মই প্ৰথমতে চাফা কৰি লৈছোঁ এনেকৈ। তাৰপিছত মই চিৰিজ পেপাৰৰ লগত চিৰিজ কৰি মামৰ ধৰাবোৰ সেইবোৰ গুচুৱাই লৈছোঁ। ইয়াৰ পিছত মই লেম্পটোৰ ওপৰত নতুনকৈ ডিজাইন বনাম। আকচোন ভিডিঅ'টো আপোনালোক শেষলৈকে চাই থাকিব। মই প্ৰথমতে লেম্পটো চফা কৰি লৈ জেছো লগাই লৈছোঁ ওপৰত গোটেইটো ভালদৰে। প্ৰথমতে মই জেছো লগাই লৈছোঁ এনেকৈ। তাৰপিছত মই নতুন ডিজাইন বনাই ল'ম। জেছোটো লগোৱা হোৱাৰ পিছত কমপ্লিটলি মই শুকাব দিছোঁ। শুকোৱা হোৱাৰ পিছতে মই ডিজাইন বনাব। একচুৱেলি মই বেলেগ এটা ডিজাইন কৰিম বুলি তাতে কালাৰ চালাৰ কৰিছোঁ এটা কিছু কৰা হোৱাৰ পিছত মই ডিজাইনটো ভাল নালাগিল, সেইকাৰণে মোৰ সেই ডিজাইনটো মুছি আকৌ নতুন এটা ডিজাইন বনাই লৈছোঁ। কিন্তু মোৰ কালাৰ বহুত ৱেষ্ট গৈছে সেইখিনিতে, তথাপিতো মই আৰু ডিজাইনটো চেঞ্জ কৰি দিলোঁ। মই ভাবিলোঁ লেম্পটো কালাৰফুল ডিজাইন দিওঁ, সেইকাৰণে প্ৰথমতে মই প্ৰাইমাৰী কালাৰখিনি কৰি লৈছোঁ ওপৰত। মই এনেকুৱা পুৰণা বস্তুবোৰ নতুন কৰি খুবেই ভাল পাওঁ। ঘৰত যিকোনো পুৰণা বস্তু অলপ ডেক'ৰেশ্যন কৰিব পৰা হ'লে সেই বস্তুবোৰ মই পেলাই নিদিওঁ। তাৰপিছত মই মোৰ ফালৰ পৰা নতুন ৰূপ দিব ট্ৰাই কৰোঁ। লেম্পটো মোৰ লগত নাছিল যদিও মই বহুত দিনৰ পৰা ভাবি আছিলোঁ যে লেম্পত পেইণ্টিং কৰিলে বা নতুনকৈ DIY কৰিলে কেনেকুৱা লাগিব, সেইকাৰণে মই ভাবি আছিলোঁ যে ক'ত পাওঁ বুলি। কিন্তু মোৰ পিছত মনত পৰিল ঘৰতে এটা আছে, তো মাৰ ঘৰৰ পৰা গৈ নিজে লৈ আনিছোঁ আৰু পিছত ভাবিলোঁ এইটোৱে ডেক'ৰেশ্যন কৰোঁ এতিয়া। তো চাওঁ আহক কেনেকুৱা লাগে পিছলৈকে। মই নাজানো একদম ডিজাইনটো কেনেকুৱা, সেইকাৰণে মোৰ খেলি মেলিও লাগি গ'ল যে প্ৰথমতে মই এটা বেলেগ ডিজাইন দিব ওলাইছিলোঁ, পিছত সেই ডিজাইনটো নহ'লগৈ আৰু এটা মই নতুনকৈ বেলেগ ডিজাইন এইবাৰ বনাই আছোঁ। এতিয়া মই ওপৰৰ ছাইডখিনি ব্লু কালাৰৰ লগত কৰি দিছোঁ অকণমান চাইনিং দেখাকৈ। তলৰ কালাৰখিনি মই লাইট কৰিছোঁ, তো ওপৰৰ কালাৰখিনি মই অলপ ডাৰ্ক কৰি দিছোঁ। ইয়াৰ পিছত লেম্পৰ তলত একদম তলত থকা সেইটো চিমনিৰ লগত যিটো লাগি থাকে সেইটো মই লাইট কালাৰ কৰি দিছোঁ, য়েল্লো কালাৰ। ইয়াৰ পিছত আপোনালোকে হয়তো ভাবি আছে এইটো কি ডিজাইন বনাইছে, ৰঙা ৰঙা গোল গোল। ডিজাইনটো অলপ বেলেগ হয়, চাই থাকক। এইটো মই প্ৰথমতে ৰঙা ৰঙা এনেকৈ গোল গোল বনাই লৈছোঁ গোটেইটো ছাইডতে। তাৰপিছত মই ভিতৰৰ ডিজাইনটো দি দিম। ডিজাইনটো ষ্টাৰ্ট কৰোঁতে গমেই পাইছে চাগে কেনেকুৱা ডিজাইন দিম। এইটো ৰ'জৰ ডিজাইন দিছোঁ, চিম্পুলকৈ গোলাপ ফুলৰ ডিজাইনটো দি দিছোঁ। এনেকৈ যিকেইটাত মই ৰঙা ৰঙা এনেকৈ গোল গোল দিছোঁ গোটেইকেইটাতে মই এই ৰ'জৰ ডিজাইনটো দি দিম। প্ৰথমতে মই এনেকৈ পিংক কালাৰে এইটো গোল গোলকৈ ৰ'জৰ ডিজাইনটো উলিয়াই দিছোঁ। তাৰপিছত মই হাইলাইট হিচাপত হোৱাইট কালাৰটো মাজে মাজে দি দিম। এনেকৈ মই অকণমান বগা কালাৰটোৰে হাইলাইটবোৰ উলিয়াই দিছোঁ। এয়া চাওক। তাৰপিছত মই এই ৰঙাৰ ওপৰত থকা সেইখিনিত অলপ সৰু সৰু ফুল আৰু পাতৰ ডিজাইন দি দিম। ৰঙা কালাৰৰ ওপৰত বগা কালাৰটো খুবেই বেছি ভাল লাগে, সেইকাৰণে মই ফুলটো বগা কালাৰ দিছোঁ আৰু পাতৰ ডিজাইনটো মই লাইট সেউজীয়া কালাৰটো দিছোঁ, একদমবাৰে পাতল সেউজীয়া কালাৰটো। এনেকৈ মই গোটেইটো ছাইডতে প্ৰথমতে ফুলৰ ডিজাইনটো বনাই লৈছোঁ। তাৰপিছত মই লতাৰ ডিজাইনত হয় ফুলটো, সেইটো কাৰণে মই লতাৰ ডিজাইনটো বনাই দিছোঁ আৰু তাৰপিছত মই গছৰ পাতটো দি দিছোঁ। ডিজাইনটো চিম্পুল হ'লেও খুবেই ভাল লাগিছে কালাৰটোৰ ওপৰত। এতিয়া মই ওপৰত আৰু বগা বগাৰে সৰু সৰু ডিজাইন অলপ বনাই দিছোঁ। আপোনালোকৰ ওচৰতে যদি এনেকুৱা লেম্প আছে তেতিয়াহ'লে আপোনালোকে এনেকুৱা চিম্পল সৰু সৰু ডিজাইন দি কালাৰ কৰি থৈ দিব পাৰিব সজাই ঘৰতে। একচুৱেলি সজোৱা বুলি নহয়, এতিয়া এটা চিন হিচাপত থাকি যাব বহুত বছৰলৈকে।
সেইকাৰণে আপোনালোকেও এনেকৈ সজাই থৈ দিব পাৰে এতিয়া মই ৰ'জ এইটো বনাই দিছিলোঁ তাৰ তলত মই লিফৰ ডিজাইন বনাই দিম সৰু সৰু একদম চিম্পুলত বনাম তাৰপিছত হাইলাইট অলপ অলপ উলিয়াই দিম এনেকৈ বাকীখিনিতো মই কৰি ল'ম ইয়াৰ পিছত মই ভাবি আছিলোঁ আৰু কি ডিজাইন দিব পাৰোঁ সেইকাৰণে তাৰপিছত মনত পৰিল যে ডট কেইটা আছে যেতিয়া ব্যৱহাৰ কিয় নকৰোঁ সেইকাৰণে ডটকৈ মই এই য়েল্ল' কালাৰৰ লগত ডট দি দিছোঁ তো খুব বেছি ধুনীয়া লাগিছে এই কালাৰটোৰ লগত বহুত ধুনীয়াকৈ ফুটি উঠিছে তাৰপিছত মই আৰু ওপৰত অকণমান এই ডিজাইনটো দিওঁতে কিন্তু মই বহুত কনফিউজ হৈ আছিলোঁ ভাবিছিলোঁ কিয় ডিজাইনটো বনাই দিলোঁ বেয়া দেখা হ'ল বুলি কিন্তু যেতিয়া ফিনিচিং হৈ গ'ল ভাল লাগিছে কিবা এটা মানে যিটো ভাবিছিলোঁ যে বেয়া দেখিব বা তেনেকুৱা একো হোৱা নাই এনেকৈ মই নীলা কালাৰৰ লগতে প্ৰথমতে লাইন কৰি টানি লৈছোঁ তাৰপিছত মই চাইডে বগা কালাৰৰ বৰ্ডাৰ নিচিনাকৈ তেনেকৈ মই আকৌ লাইন কৰি দিছোঁ তাৰপিছত ভাল লগা হৈছে ডিজাইনটো এতিয়া মই যিটো চাইডৰ হেণ্ডেল দুটা আছে সেই হেণ্ডেল দুটাত মই পাতৰ ডিজাইন দি দিছোঁ এয়া পাতল সেউজীয়া কালাৰৰ লৈছোঁ মই তাৰপিছত মই এনেকৈ পাতৰ ডিজাইন দি দিছোঁ চিম্পুল পাতৰ ডিজাইন বাকী আৰু তেনেকুৱা বেলেগ ডিজাইন নিদিওঁ এয়া কমপ্লিট হৈ গ'ল ডিজাইনটো আৰু এতিয়া ওপৰতো তেনেকুৱা দেখা নাই তথাপিতো মই ওপৰত বগা কালাৰৰ লগত সৰু অলপ ডিজাইন দি দিছোঁ ডটকৈ এইটো মোৰ লাষ্ট ডিজাইন হয় ইয়াৰ পিছত মোৰ কমপ্লিট হৈ গ'ল ইয়াৰ পিছত মই অলপ শুকাব দি তাৰপিছত বাৰ্নিছ কৰি ল'লোঁ যাতে পানী পৰিলেও বেয়া হৈ নাযায় তো মই ভাবিছোঁ এইটো বাহিৰত থৈ দিম লেম্পটো তো সেইকাৰণে বাৰ্নিছ ভালদৰে কৰি লৈছোঁ গোটেইখিনিতে যাতে বৰষুণ বা কিবা পানী চিটা পৰিলেও বেয়া হৈ নাযায় লেম্পটো এতিয়া এইটো চাওক পুৰণা লেম্পটো যিটো লেম্প মই লৈ আনিছিলোঁ ইয়াৰ পিছত চাওক যিটো লেম্প মই চেঞ্জ কৰি দিলোঁ নতুন কমপ্লিট হোৱাৰ পিছত লেম্পটো খুবেই ভাল লগা হৈছে তেতিয়াহ'লে আজিলৈকে আহিছোঁ বাই বাই